আয়ো নন্দ ঘৰলৈ বুলি ইমানখিনি মানুহ আহিছে মই ভালকৈ মনে কোৱা নাই বোলা হৰে মই আকৌ আজি নন্দ ঘৰলৈ অকলে অহা নাই মোৰ মানুহজনীও লৈ আহিছোঁ নতুন নতুন বিয়া পাতিছোঁ তেওঁ আকৌ পিছ পৰিল আই দময়ন্তী দময়ন্তী এই আহা আকৌ দেৰি হ'ব নহয় আহা আহা কিয় ইমান থিয় বাখৰ কিয় ইমানগাল মানুহ আহিছে দময়ন্তীজনী আকৌ মহ মোহ লাগে ধুনীয়াকে সাজি কাচি আহিছে ফুলি নাই কাৰণে খাৰুকে পিন্ধি আহিছে এওৱে শকত আব নহয় গোটেই পৰিয়ালটোৱে আকৌ শকত আব ছগৰাকী ভনী বাই ন বোলা দেউতাক আৰু লাগেহে মইহে মানে কৈছো বোলে আৰু কেলে ছোৱালী লাগে আইঅ তোমাক সঁচাকে বৰ ধুনীয়া লাগিছে দময়ন্তী নন্দৰজা ঘৰলৈ গৈ ভাল লাগিব এই প্ৰশংসা নকৰিবা মিছা প্ৰশংসা নকৰিবা তুমি মানুহৰ আগত মই অপমান কৰিবলৈ আহিছা কি মিছা প্ৰশংসা কৰিলো এয়া এইযোৰ কাপোৰ মই যোৱা বছৰ ভাদ মাহত দধি মথনত দিয়া নাই তোমাৰ মনত আছে কিয় মনত নাথাকিব তোমাৰ মেখেলা দৈ দৈ গোন্ধাই আছে তুমি কাপোৰযোৰ মানে নুধুলা পিন্ধি লৈ চিধা ভৰাই থৈ দিলা আৰু শুনা নন্দ নন্দ মহাৰাজৰ ঘৰলৈ যে যাম মই কিন্তু তুমি দিয়া বস্তু একোৱে নাখাওঁ কিয় নাখাবা মই দিম আকৌ কিয় নাখাবা যোৱাবাৰ তুমি কি কৰিছিলা মনে মনে কাঁচকল এটা দি পেলাই দময়ন্তী মনে মনে খোৱা বুলি দিলা অঁ মইতো গোটেইটো গোটাই গোটাই গিলি দিলোঁ পিছত একে থাকিব নোৱাৰি কবিৰাজৰ ওচৰলৈ গ'লো কবিৰাজীয়ে ঔষধ দিছে তাৰপিছত উলিয়াই আনিছে কৈছে সেইটো কাঁচকল নহয়েই কি একে হাঁহৰ নিলোতো কথা যে কোৱা আহা মই মই কিন্তু ছাগলী তাগলী একো নাখাওঁ ছাগলী আকৌ কিয় নোখোৱা গুড়ি দাঁতটো কৰিলে চোৱাব নোৱাৰোঁ তুমি কিয় চিন্তা কৰিছা মই চুবাই দিম তুমি গিলি যাবা আহা এইবিলাক কৰি নাহিবা মই কৈছো নহয় মোৰ দেউতা ভুলৰ কাৰণেহে আজি তুমি মোৰ ঘৰ বোৱাৰী কিন্তু নহ'লে আজি তুমি মোৰ ঘৈণী হ'বলৈ নোপোৱা কিয় মোৰ দেউতাটো লোভিয়া ন তোমাৰ দেউতাই ক'লে বোলে মোৰ ডাঙৰজনীক যদি বিয়া পাতা তেতিয়াহ'লে তোমাক 10 বিঘা মাটি দিম মইতো তোমাৰ ভণ্টিকহে চাইছিলোঁ দেউতা লোভৰ কাৰণে আজি তুমি মোৰ ঘৈণী গম পোৱা তুমি মতাই নে মাইকী মই গমেই পোৱা নাই আহা তোমাক আৰু কি লাগে কি লাগে মানে আজিলৈকে তুমি ল'ৰা পোৱালী এটা মোক দিছা ও মা ল'ৰা পোৱালী নিলো কি হ'ল বিয়াৰ লগত যে গৰু পোৱালী তিনিটা দিছো আৰু পোৱালি লাগে তুমিয়ে চৰাই থাকা দেখিছা তুমি যে মৰম লগা ডেকা ল'ৰাহঁতক কিমান কিৰিলি দিয়া মৰমত চুমা এটা দি দিয়া বোলে আৰু হৰি